আমাৰ কমাৰগাঁও। পোনপ্ৰথমে মই ইয়াৰ পবিষ্ঠ জন্তু বৰা ছাৰ পবিত্ৰ পৰা আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। এম আই লাইফষ্টাইল কোম্পানীলৈ অহাৰ আগত মই প্ৰথম প্ৰডাক্ট ইউজ কৰিছিলোঁ। ৱেমেন কোম্পানীৰ যি প্ৰডাক্ট আছে সেইটো মই প্ৰডাক্ট ইউজ কৰি পেলাই ভাল ফলাফল পাইছিলোঁ। তাৰপিছতে কোম্পেনীৰ প্ৰডাক্টসমূহৰ প্ৰতি মোৰ আগ্ৰহ জাগিছিল আৰু আমাৰ ঘৰতে বহুতখিনি প্ৰডাক্ট ইউজ কৰা হয়। ভাইটিৰো তেনেকৈ পাঠ হৈছিলে ফলত। তাৰপিছতে ডক্টৰে কৈছিলে যে হেৰিটো অপাৰেশ্যন কৰিবলগীয়া হ'ব তেনেকুৱা এটা পৰিস্থিতি হৈছিলেগৈ। তাৰপিছত মেডিচিনৰ যিটো খাই পেলাই ভাইটি পাথৰো নাইকিয়া হ'ল। প্ৰডাক্টসমূহৰ প্ৰতি আমাৰ ঘৰৰ সকলোৱে আগ্ৰহ পাতিলে আৰু এতিয়া প্ৰায়খিনি প্ৰডাক্টে আমাৰ ঘৰত ইউজ কৰি থকা হয়। গতিকে তেনেকেই প্ৰডাক্টসমূহৰ লগতো চিনাকি হ'ল আৰু প্ৰডাক্টসমূহ ইউজ কৰি মই মাৰ লগত তেনেকৈ চেমিনাৰ আহোঁ। চেমিনাৰ যদি সকলোৰে লগত চিনাকি হৈছোঁ আৰু তাৰোপৰি ডেকা চামত বা আই পিটো সঞ্জয় বৰা ছাৰ সান্নিধ্য পাইছোঁ আৰু উত্তম কুমাৰ ছাৰৰ নিচিনা এজন মানে বিখ্যাত মানে এজন ব্যক্তিত্ব খালি মানুহক লগ পাই বহুত ভাল লাগিলে। গতিকে মানে সকলোকে মোৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰিছো।